যদি আমাৰ চেনেলটোলৈ আপোনালোক নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগৰ বেলটো অল কৰি ল'ব নমস্কাৰ বন্ধু বান্ধৱীসকল আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ বিবাহিত মহিলাই ভুলতো এই ছটা বস্তু কাকো দান নকৰিব হ'ব পাৰে স্বামীৰ অমংগল আৰু প্ৰচুৰ পৰিমাণে অৰ্থ ক্ষতি একেলগে থাকিবলৈ হ'লে ইজনে সিজনৰ ওপৰত সম্পূৰ্ণভাৱে নিৰ্ভয়শীল হৈ থাকিব লাগিব আমাৰ ঘৰত কেতিয়াবা কিবা বস্তু নাথাকিলে ওচৰৰ মানুহৰ আমি বিচাৰি আনো ৰন্ধা বস্তুৱেই হওক বা ঘৰত ব্যৱহাৰ কৰা বেলেগ বস্তু কাকো নিদিয়াটোৱেই আপোনালোকৰ কাৰণে মংগল ইয়াৰ ফলত আপোনালোকৰ ঘৰত কণ্ডল হব আৰু ঘৰৰ বাস্তু ভাল হৈ নাথাকিব তেনেহলে আহক জানি লওঁ বিবাহিত মহিলাই কি কি বস্তু দান কৰাটো উচিত নহয় ভিডিঅ'টো

তেওঁ ভাল স্বামীও বা ধনী স্বামীও দুখীয়া হৈ পৰা দেখিবলৈ পোৱা যায় জ্যোতিষশাস্ত্ৰৰ মতে মানুহৰ সকলো কথা তেওঁৰ কৰ্মৰ পৰাই গম পোৱা যায় কেতিয়াবা নজনাকৈ কৰা ভুলৰ কাৰণেও আপোনালোকে বহু ক্ষতিপূৰণ কৰিবলগীয়া হয় বা বহু বিপদত পৰিবলগীয়া হয় সেইকাৰণে কিছুমান বস্তু বিবাহিত মহিলাসকলে দান কৰাটো একেবাৰে উচিত নহয় যদি এই ছটা বস্তু বিবাহিত মহিলাসকলে দান কৰে তেনেহ'লে স্বামীৰ দুৰ্ভাগ্য নামি আহিব লগতে স্বামীৰ অকাল মৃত্যুৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় ঘৰৰ পৰা প্ৰচুৰ পৰিমাণে ব্যৱহাৰ কৰা সেন্দুৰ কাকো দান কৰাটো উচিত নহয় ইয়াৰ ফলত স্বামীৰ দুৰ্ভাগ্য নামি আহে আৰু সংসাৰত হৈ পৰিব কণ্ডল কৰ্মক্ষেত্ৰতেই হওক বা যিকোনো ক্ষেত্ৰতেই হওক স্বামীৰ দুৰ্ভাগ্য নামি অহা দেখিবলৈ পোৱা যায় পত্নীসকলে কেতিয়াবা এনেকুৱা কৰা দেখিবলৈ পোৱা যায় যে ঘৰত কোনো আলহী দুলহী আহিলে বা ঘৰত কোনো আপোন মানুহ আহিলে সেই সেন্দুৰে ব্যৱহাৰ কৰিবলৈ দিয়া দেখিবলৈ পোৱা যায় কিন্তু এই কৰাটো আপোনালোকৰ কাৰণে মংগল নহয় ঘৰত যদি কোনো আলহী আহে তেনেহলে আপোনালোকে এটা বেলেগকৈ সেন্দুৰৰ টেমা কিনি ৰখাটো অত্যন্ত দৰকাৰ আপুনি ব্যৱহাৰ কৰা সেন্দুৰ কেতিয়াও কাকো ব্যৱহাৰ কৰিবলৈ নিদিব এনে কৰিলে স্বামীৰ দুৰ্ভাগ্য নামি আহে কেতিয়াবা কেতিয়াবা দেখিবলৈ পোৱা যায় যে স্বামীৰ অকাল মৃত্যুৰো সম্ভাৱনা বাঢ়ি আহে দুই নম্বৰটো হল ঝাৰু নিজৰ ঘৰত ব্যৱহাৰ কৰা ঝাৰু কেতিয়াও বেলেগৰ ঘৰত ব্যৱহাৰ কৰিবলৈ দিব নালাগে বা সেই ঝাৰুডাল কাকো দান কৰিব নালাগে ইয়াৰ ফলত ঘৰৰ পৰা মা লক্ষ্মী দূৰ হৈ পৰিব আৰু স্বামীৰ প্ৰচুৰ পৰিমাণে অৰ্থ ক্ষতি হ'ব আমি সকলোৱে জানো ঝাৰু মা লক্ষ্মীৰ প্ৰতীক হয় সেইকাৰণে ঝাৰু সদায় সন্মান কৰিব লাগে ঘৰৰ ধন সম্পত্তি বেলেগৰ চকু নপৰিবৰ কাৰণে আপোনালোকে ঝাৰুডালক বিশেষকৈ কিছু নীতি নিয়ম কৰাটো অত্যন্ত দৰকাৰ আৰু ঘৰৰ বেলেগ মানুহৰ পৰা ঝাৰুডাল অলপ পাৰে যদি লুকুৱাই ৰখাটো দৰকাৰ ঘৰত যদি কোনো আলহী আহে তেতিয়াহ'লে আলহীয়ে যাতে সেই ঝাৰুডাল দেখা নাপায় তাৰ প্ৰতি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব লাগিব ঝাৰু দি আপোনালোকে কেতিয়াও বেছিকৈ বেয়া বস্তু চাফা কৰাটো অত্যন্ত প্ৰয়োজনীয় নহয় ঝাৰু দি সদায় শুকান বস্তুহে আপোনালোকে চাফা কৰিব লাগে ঝাৰু কিনা বেচাৰ ক্ষেত্ৰতো কিছুমান নীতি নিয়ম আমি মানি চলাটো অত্যন্ত দৰকাৰ ধু ধাৰ থকা বস্তু মহিলাই হওক বা পুৰুষেই হওক কেতিয়াও ভুলতো ধাৰ থকা বস্তু দান কৰিব নালাগে এনে কৰিলে দাম্পত্য জীৱনত ক্ষতিসাধন হৈ পৰিব পাৰে যদি বিশেষকৈ মহিলাসকলৰ কথা কবলৈ যাওঁ তেনেহলে বিবাহিত মহিলাসকলে ভুলতো ধাৰ থকা বস্তু দান কৰাটো উচিত নহয় এনে কৰিলে স্বামীৰ দুৰ্ভাগ্য নামি আহে আৰু সেই ধাৰ থকা বস্তুৱেই আপোনাক কোনোবা দিনা ক্ষতি কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যাক আপোনালোকে সেই ধাৰ থকা বস্তু দান কৰিব আপোনাক ক্ষতি কৰিব পাৰে কৰ্মক্ষেত্ৰতেই হওক বা যিকোনো ক্ষেত্ৰতেই হওক আপোনাক ক্ষতি কৰি তুলিব পাৰে সেইকাৰণে পৰাপক্ষত আপোনালোকে ধাৰ থকা বস্তু কাকো দান নকৰিব মহিলাই হওক বা পুৰুষেই হওক চাৰি নম্বৰটো হ'ল তেল ভুলতো ঘৰত ব্যৱহাৰ কৰা তেল আপোনালোকে কাকো দান নকৰিব ইয়াৰ ফলত ঘৰত সুখ শান্তি কমি আহিব কেতিয়াও আপোনালোকৰ ধাৰ নমৰিব দিব বিচাৰিলে আপোনালোকে নতুনকৈ তেল কিনি দিয়াটো দৰকাৰ আৰু লগতে ক'ব লাগিব যে ঘৰত ব্যৱহাৰ কৰি থকা বস্তু কেতিয়াও ভগৱানৰ ওচৰত আপোনালোকে অৰ্পণ নকৰিব নামঘৰ গোসাঁই ঘৰ বা মন্দিৰত আপোনালোকে কেতিয়াও ব্যৱহাৰ কৰা তেল দান নকৰিব বা আপোনালোকে কেতিয়াও সেই তেল দিব নালাগে এনে কৰিলে ঘৰখনত দৰিদ্ৰতা নামি আহিব আৰু সঘনাই আপোনালোকৰ ঘৰত কণ্ডল হ'ব পাৰে আৰু ডাঙৰ দুৰ্ঘটনা হোৱাৰ সম্ভাৱনাও দেখিবলৈ পোৱা যাব পাৰে এই তেল আৰু বেলেগকো আপোনালোকৰ বিশেষকৈ দেখিবলৈ পোৱা যায় যে দাম্পত্যৰ ক্ষেত্ৰতে বিশেষ সম্ভাৱনা দেখিবলৈ পোৱা যায় ক্ষয় ক্ষতিৰ পাঁচ নম্বৰটো হল কাপোৰ কাপোৰ দান কৰাটো অত্যন্ত শুভ বুলি কোৱা হয় জ্যোতিষাস্ত্ৰৰ মতে আমি কেতিয়াবা নতুন কাপোৰ দান কৰোঁ বা কেতিয়াবা আমাৰ পুৰণা কাপোৰো আমি কেতিয়াবা দান কৰোঁ ঘৰত সৰু হৈ যোৱা কাপোৰো আমি বেছিকৈ দুখীয়া মানুহক দান কৰোঁ লগতে ক'ব লাগিব যে বিবাহিত মহিলাসকলে দান কৰাৰ ক্ষেত্ৰত কিছুমান সাৱধানতা অৱলম্বন কৰিব লাগিব বিবাহিত মহিলাই যদি যিকোনো কাপোৰ দান কৰি দিয়ে তেনেহলে আপোনালোকৰ ঘৰত দুৰ্ভাগ্য নামি আহিব পাৰে বিশেষকৈ ক'ব লাগিব যে বিয়াত যদি আপোনালোকৰ উঠা কাপোৰ হয় তেনেহ'লে সেই কাপোৰ কেতিয়াও দান কৰাটো উচিত নহয় আৰু দ্বিতীয়তে ক'ব লাগিব যে আপোনালোকৰ বিয়াত যেতিয়া ব্যৱহাৰ কৰি থাকোঁতে যদি সেই কাপোৰত অলপ হ'লেও হালধি লাগিছে সেই হালধি লগা কাপোৰ আপোনালোকে পৰাপক্ষত কাকো দান নকৰিব হ'ব আপোনালোকৰ ডাঙৰ বিপদ ছয় নম্বৰটো হ'ল বাচন আমি সকলোৱে ঘৰত ৰন্ধা বঢ়াৰ ক্ষেত্ৰতেই হওক বা খোৱা বোৱাৰ ক্ষেত্ৰতেই হওক ষ্টীলৰ বাচন ব্যৱহাৰ কৰোঁ কিন্তু ঘৰত ব্যৱহাৰ কৰা বস্তু আপোনালোকে কেতিয়াও দান কৰাটো উচিত নহয় বিশেষকৈ বিবাহিত মহিলাসকলে কেতিয়াও এই কামটো আপোনালোকে নকৰিব আৰু ক'ব লাগিব যে আপোনালোকৰ বিয়াত উঠা যিকোনো বাচন আপোনালোকে কেতিয়াও দান নকৰিব এনে কৰিলে আপোনালোকৰ ঘৰত কণ্ডল নামি আহিব আৰু স্বামীৰ দুৰ্ভাগ্য নামি অহা দেখিবলৈ পোৱা যায় কেতিয়াবা কেতিয়াবা বিবাহিত মহিলাসকলে দেখিবলৈ পোৱা যায় যে বিয়াত উঠা কিছুমান কাপোৰ বা কিছুমান বাচন দান কৰি দিয়ে বা কাৰোবাৰ বিয়াত পেজেণ্ট হিচাপে উপহাৰ দি দিয়ে এই কামটো বিবাহিত মহিলাসকলে ভুলতো কৰা উচিত নহয় তেনে কৰিলে স্বামীৰ দুৰ্ভাগ্য নামি আহিব আৰু স্বামীৰ কৰ্মক্ষেত্ৰতেই হওক বা আৰ্থিক ক্ষেত্ৰতেই হওক যিকোনো ক্ষেত্ৰতেই সংঘৰ্ষ নামি অহাৰ যুগ নামি অহা দেখিবলৈ পোৱা যাব আৰু স্বামীৰ দুৰ্ভাগ্যৰ কাৰণ হৈ পৰিব পাৰে আপুনিও সেইকাৰণে ভুলতো আপোনালোকে এই কামটো নকৰিব হয়তো এই ভিডিঅ'টোৰ যোগেদি আপোনালোকে সুন্দৰভাৱে বুজিবলৈ সক্ষম হ'ল যদি কিবা অসুবিধা পালে মোক তলত কমেণ্ট কৰি জনাব ইয়াৰ পিছৰ ভিডিঅ'টোতে মই আপোনালোকৰ কাৰণে লৈ আহিবলৈ চেষ্টা কৰিম সেই ভিডিঅ'টো তেতিয়াহ'লে আজিলৈ নমস্কাৰ